প্ৰধানমন্ত্ৰী গ্ৰাম্য সড়ক যোজনা আঁচনিৰ পথ নিৰ্মাণ নিম্নমানৰ। ওদালগুৰি বাক্সা জিলাৰ নাওকটা ভেৰগাঁও সংযোগী পথৰ গোপাচাচুবা মালমুৰা পথটি 2019-20 বৰ্ষৰ প্ৰধানমন্ত্ৰী গ্ৰাম্য সড়ক যোজনা আঁচনিৰ অধীনত নিৰ্মাণ কৰে যদিও প্ৰাপ্ত খবৰ মতে ঠিকাদাৰে নিৰ্মাণ নকৰা অভিযোগ উত্থাপন হৈছে। ঠিকাদাৰ গ্যাছুদ্দিন আহমেদ, সত্যৰঞ্জন হালৈ আৰু দীপক দাস এই তিনিগৰাকী ঠিকাদাৰে প্ৰায় 5 কিলোমিটাৰ চিচি ব্লক পথৰ কাম ইতিমধ্যে 60% কাম সম্পূৰ্ণ কৰিছে যদিও অতি নিম্নমানৰ হোৱা বুলি তীব্ৰ অভিযোগ উত্থাপন হৈছে। পৰৱৰ্তী সময়ত আমি ধাৰাবাহিকভাৱে পথটিৰ কাম কাজৰ বাতৰি প্ৰতিবেদন হিচাপে প্ৰচাৰ কৰিম। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট লাইভ টুডে। ভেৰগাঁও গোপচাচুবা মালমুৰা হয় নাওকটা যোৱা ৰাস্তাটো চিচি ব্লক কৰি আছে, এইটো কেনেকুৱা হৈছে? বহুতো কৈছে ভাল হোৱা নাই বুলি, কি কয় আপুনি? মই ক'ব বিচাৰোঁ যে যিবিলাক আমাৰ ছাইড বাম দেই, এইবিলাক ছাইড বামৰ তাৰমানে কিবাটো ছাইডত যে কিবা মাটি দিয়া দিয়ে, প্লাষ্টাৰ দিয়াৰ পিছত যে মাটি দিয়ে ছাইড বামত, এইবিলাক ছাইড বাম বোলে ক্লিয়াৰ নকৰে। বেলেগ ৰাস্তাত চাই আছোঁ আমি, তাৰমানে আধা আধা কৰি থৈ দিয়ে সিহঁতে ছাইড বামবিলাক। ছাইড বাম যদি নহয় তেতিয়া বোলে গাড়ীটো ছাইড দিলে এইটো কাটি যাই থাকে, বেয়া হৈ যায় থাকে, এইখিনিয়ে আৰু। আৰু আৰু বাকী তাৰমানে আধুৰা আধুৰা কাম এনে মানে এখৰা এখৰা কাম কৰে, বাকীখিনি তাৰমানে বেয়া হৈ যায় থাকে, বাকীখিনি ভাল হৈ যায়। ভালতো ভাল হয়, গাঁৱৰ গাড়ী আহি থাকোঁ, পানীও পানীও এনেকৈ মৰা নাই বুলি গম পাইছোঁ। চাইডি চাইডি মানে যিটো প্লাষ্টাৰ কৰে সেইটো ছাইড বামত, এই চিচি ব্লকৰ যিটো ছাইডত প্লাষ্টাৰ কৰে, এইবিলাকত তাৰমানে পানীটো নাঢালে এনে একবাৰে যেনিবা যি বনালা ঢাললা আৰু নেক্সট নাই, এইটো তাতে খুলি দিলা আৰু নাই এনেকুৱা আৰু। ছাইড বাম বোলে ঠিক নকৰে, অসুবিধা সেই দেখা পায় থাকোঁ আৰু। ৰাস্তাটো লাষ্টিং নকৰিব, ৰাস্তালৈ কেনেকৈ লাষ্টিং?